AIUDFক এই জনমত মই জিয়াই থকা লাগে কংগ্ৰেছে কোনো মিত্ৰতা নকৰে সভাপতি আসনত মই থকা লাগে কোনোদিন মিত্ৰতা ন এফালে কংগ্ৰেছ সভাপতিৰ হুংকাৰ আৰু আনফালে বৰাকত এখন বেলেক ছবি সোশ্যাল মিডিয়াত চৰ্চিত হোৱা এখন বিশেষ আলোকচিত্ৰ সদ্য জামিনপ্ৰাপ্ত AIUDFৰ বিধায়ক নিজামুদ্দিন চৌধুৰীৰ বাসগৃহত কংগ্ৰেছ বিধায়ক খলিলুদ্দিন মজুমদাৰ এয়া ড্ৰয়িং ৰুমৰ ৰাজনীতি নেকি ছচিয়েল মিডিয়াত ভাইৰেল হোৱা এই বিশেষ ছবিখনত দেখা গৈছে নিজামুদ্দিন চৌধুৰীৰ বাসগৃহত তিনিগৰাকীকৈ AIUDFৰ বিধায়কৰ লগত কাটিগড়াৰ কংগ্ৰেছ বিধায়ক খলিলুদ্দিন মজুমদাৰক কাষত হাইলাকান্দিৰ AIUDFৰ বিধায়ক জাকিৰ হুছেইন লস্কৰ আৰু কাটলিছেৰাৰ AIUDFৰ বিধায়ক সুজামুদ্দিন লস্কৰ AIUDFৰ বিধায়কৰ ঘৰলৈ কিয় আহিছিল কংগ্ৰেছ বিধায়ক সব আমি এক গোট তাত কোনো দ্বিমত নাই ৰাতি ফটোখন আপোনালোকে পাইছে ছচিয়েল মিডিয়াত বাকীখিনি পাইছে জাকিৰ ডাঙৰীয়া কৈছে বা সুজামুদ্দিন ডাঙৰীয়া কৈছে আমাৰ মাজত কোনো বিৰোধ নাই নিজামুদ্দিন ডাঙৰীয়া কৈছে আমাৰ মাজত বিৰোধ নাই সব এক গোট হৈ নিজামুদ্দিনৰ ঘৰত আকৌ ৰাতি চাহ খাই মেল মিটিং হৈ গ'ল আৰু তাত কোনো কথা নাই দেখা কৈছে যে কংগ্ৰেছৰ বিধায়ক এজন UDFৰ সিহঁতে তেওঁ আমাৰ দুখ চুখত খবৰ পায় নিজামুদ্দিন চৌধুৰীৰ মতে তেওঁৰ হেনুৰ অসুস্থতাৰ খবৰ ল'বলৈ আহিছিল কংগ্ৰেছ বিধায়ক খলিলুদ্দিন মজুমদাৰ আমি ঘৰ অহাৰ পিছত খলিলুদ্দিন মজুমদাৰ আচলতে মোৰ বাই হয় কাৰণ মোক দেখাৰ কাৰণে আহিছে দেখা কৰাৰ কাৰণে আৰু বেলেগ একো নাই আমি অহাৰ পিছত আমাৰ দুইজন বিধায়ক হাইলাকান্দিৰ আৰু কাটলিচৰৰ সিহঁতো আহিছে আমাৰতো মনত দুখ আছে আপোনালোকে জানে বহুত দুখ আছে দুখ থকাৰ পিছত যদি আমাৰ ঘৰত যদি এজন অতিথি আহে তে মানুহ মানৱতাৰ খাতিৰে তাক ৰেছপঞ্চ দিব লাগে কলিলটো মোৰ বাই হয় আহিবই মোৰ ঘৰৰ ওচৰত তাৰ ঘৰ কংগ্ৰেছ বিধায়কগৰাকীও ক'লে একে কথা আলগাপুৰৰ বিধায়ক আমাৰ ছিল বাই হিচাপে আমি অসুস্থ সবাই জানে সেই হিচাপে আমি রাত্রে গেছি গেলে আমার আমার আত্মীয় হিসাবে আমি দেখা করছি যে অসুস্থর খবর নিয়ে নিছি আমি কংগ্রেস করতেছি উনি UDF করতেছে UDFর আলাদা ম্যাটার আর আমার আলাদা ম্যাটার সেই হিসাবে পার্টি অনেক যোগাযোগও হয়েছে আমার সাথে কিন্তু এটা কোনো আমরা রাজনৈতিক ম্যাটার 1% আলোচনা হয়নি সভাপতি ভূপেন বৰাই কলে আন দলৰ বিধায়কৰ ঘৰলৈ যোৱাত বা আন দলৰ বিধায়কৰ লগত কথা বতৰা পাতাত কংগ্ৰেছৰ কোনো নিষেধাজ্ঞা নাই গতিকে কংগ্ৰেছ বিধায়ক AIUDFৰ বিধায়কৰ ঘৰলৈ যোৱাটো কোনো ধৰণৰ নিষেধাজ্ঞা নাই আমাৰ এগৰাকী বিধায়ক বাটে পথে ক'ৰবাত কোনোবা বেলেগ দলৰ নেতাক যে মাত মাতিব নোৱাৰিব কথা পাতিব নোৱাৰিব এনেকুৱা কোনো আমাৰ নিৰ্দেশ নাই আমাৰ বিধায়ক এজনে বা সাংসদ এজনে বিৰোধী হ'ল বুলিয়ে কাৰোবাৰ ঘৰত বিয়া খাবলৈ যোৱা কিবা অসুখ হ'লে খবৰ এটা লোৱা এনেকুৱা ধৰণৰ কথা বতৰাখিনি আমি বাধা আৰোপ কৰি থোৱা নাই তথাপিতো আপোনালোকে যেতিয়া সুধিছে মই তেওঁক এবাৰ খবৰ লৈ পেলাই মই পৰৱৰ্তী সময়ত মোৰ প্ৰতিক্ৰিয়া দিম কিন্তু সমষ্টিৰ পুনৰ নিৰ্ধাৰণ সমাগত লোকসভাৰ নিৰ্বাচন এই সকলোবোৰ চৰ্চাৰ বিষয় হৈ থকাৰ মাজতেই কংগ্ৰেছ বিধায়কৰ এই ড্ৰয়িং ৰুমৰ আলোচনা যথেষ্ট তাৎপৰ্যপূৰ্ণ হাইলাকান্দিৰ পৰা নীলোৎপল দেৱ আৰু শিলচৰৰ পৰা জাকিৰ হুছেইন নিউজ লাইভ